Hello everyone, welcome back to my YouTube channel. Moi Debojani punarbar mor YouTube channel Debojani Gogoi le apnaru sokoluke punarbar swagatam janaisu. Ar akha korisu sokolu bhale gokole ase ar moru bortoman bhale ar ajir din tu jate apnalukor hobo hok tare kamona kori ajir vlog tu arambho koribole ulaisu. Tene hole ahok polom nokori arambho koru ajir vlog tu. Aru guys apnaluke janabasun mor videos bilak sai apnaluke baro kene ko pae মই একো ধৰিব কেন আৰু কাৰণ আপোনালোকে কমেন্ট খুব কমেই কৰে হেতু কাৰণে মই কব নোৱাৰো যে আপোনালোকে ভালে পাইছে নে বেয়া পাইছে যদি ভাল পাইছে তেনেহলে কমেন্ট কৰিবলে নাপাহৰিব আৰু মোৰ শর্টস ভিডিওছ বিলাকো আপোনালোকে চাইনে নাচাই কমেন্ট কৰি জনাবছোন আৰু এয়া গুডু লগত আজি বজাৰলৈ আহিছো গুলাঘাটলৈ আহিছো তাৰ চুলি কটাবলৈ এয়া বৈশ্যাস বাৰবাৰ শপত হি চুলি কাটি আছে আৰু তাৰ কাৰণে মই ওয়েট কৰি আছো কাৰণ মানে বহুত মানুহ আছিলে হেতু কাৰণে অকমান পলম হল তাতে তাৰ পিছত আৰু কি কি কৰো সকলোবোৰ দেখুৱাই আছো চাই থাকক ভিডিওটো হেক হলকে গুডুৱে ইয়াত আগতেও আহিছে কিন্তু মই কেতিয়াও তাৰ লগত মানে চুলি কটাবলৈ নাহো যিহেতু আৰু এবাৰ প্ৰথম আহিছো মই ইয়ালে আৰু এয়া তাত এতিয়া তাৰ চুলি কাটি আছে আৰু বাকী দেখিছেনে বহুত মানুহ হয় ইয়াত আৰু বহুত ধুনীয়াকৈ চুলিখিনি কাটিলে বাৰু তাৰ আৰু লগতে আৰু ওচৰত থকা মানুহকেইজনৰো খুব ধুনীয়াকৈ চুলি কাটিছে গাইজ গুডুহাটৰ সামাৰ ভেকেশ্যন ষ্টাৰ্ট হৈ গ'ল আৰু সেইটো কাৰণে মই তাক অকণমান ফুৰাবলৈ লৈ আহিলোঁ কাৰণ মানে কি ক'তো নিয়াও নহয় তাক বেছিকৈ স্কুল থাকে টিউশ্যন থাকে সেইটো কাৰণে আৰু আজি সেইটো কাৰণে তাক লৈ আহিলোঁ তাৰ মনটো ভাল লাগিবলৈ বুলি আৰু দেখিছেনে কিমান দেৰি লাগিছে তাৰ চুলিখিনি কাটাবলৈকে আৰু এতিয়া তাৰ চুলি কাটি হৈ গ'ল এতিয়া শ্বেম্পু কৰি আছে তাৰ আৰু হ'বই আৰু বেছি সময় নাই তাৰপিছতে আমি কলেজ যাম সকলোবোৰ দেখুৱাই থাকিম স্কিপ নকৰাকৈ চাই থাকক আৰু এতিয়া চুলি কাটি মেলি হৈ গ'ল আৰু এতিয়া আহিলোঁ আমি বিশাললৈ গুডু আৰু মই শ্বপিং কৰিবৰ কাৰণে আৰু কি কি শ্বপিং কৰোঁ সকলোবোৰ দেখুৱাই থাকিম চাই থাকোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ আৰু আজি মই আহিছোঁ কেৱল গুডুৰ কাৰণে মই একো বজাৰ নকৰোঁ মোৰ বাবে
অকল ডোরমেট এখন প্রয়োজন হয়ে আসে সেইটো কারণে মই ডোরমেট চাই আছো গুডেও চাই দিছে বাৰু সিও আৰু এখন ডাঙৰ সাইজৰ এখন পাইছিলোঁ আৰু সেইখন এখনে আছিলে আৰু সেইখনকে লৈ আহিলোঁ মই আৰু বাকীবোৰ অকণমান সৰু সৰু আছিলে মই ডাঙৰ সাইজৰ এখন পালোঁ আৰু সেইখনকে উঠাই আনিলোঁ তাৰপিছতে আৰু বাকী গুডুৱে বজাৰ কৰিব কি বজাৰ কৰে সি দেখুৱাই থাকিব আপোনালোকক চাই থাকিব ভিডিঅ'টো আৰু ইতিমধ্যে মোৰ পচন্দৰ ডোৰমেটখন পাই গ'লোঁ আৰু সেইখন মই লৈ ল'লোঁ তাৰপিছত আহিছে এতিয়া গুডুৱে তাৰ কাৰণে কাপোৰ চাবলৈ আহিছে আৰু কি কি পচন্দ কৰে চাই থাককচোন ফ্ৰণ্ট চাইডটো এইটো সৰু হৈছে এইফালে গুডুৱে চাই আছে ঘৰত পিন্ধা পিন্ধা পেণ্ট দুটামান ঘৰত পিন্ধিবলৈ লাগে এটা গৰমত যিহেতু সেইটো কাৰণে হাফ পেণ্টকেইটা যিহেতু তাৰ মানে বহুত পুৰণা হৈ গৈছে সেইটো কাৰণে সি এতিয়া নতুন পেণ্ট দুটামান ল'বলৈ আহিছে আৰু এইকেইটা পেণ্ট সি চিলেক্ট কৰিলে আৰু এটা গ্ৰে কালাৰো চিলেক্ট কৰিলে সেইকেইটা বাৰু ভালেই লাগিলে পেণ্টকেইটা আৰু কিছুমান পেণ্ট আছে তাত বহুত পাতলা আছে মানে পিন্ধিলে মানে নষ্টই হৈ যাব বেছিদিন নাযাবই তেনেকুৱা পেণ্টো আছে মানে ভালকৈ চাই আনিলে মানে ভালেই পায় কিন্তু তাৰ মাজতে বেয়াও আছে কিন্তু আৰু এতিয়া চাই আছোঁ গুডুলে শ্বাৰ্ট এটা আৰু সি মানে শ্বাৰ্ট এটা ল'ম বুলি কৈছে আৰু এটা মানে সি গেঞ্জিও ল'লে গেঞ্জি মানে এইবোৰ যে স্পৰ্টছৰ টাইপৰ যে গেঞ্জিবোৰ পাইছে তেনেকুৱা টাইপৰ লৈছে কি কয় নাজানো মই ভালকৈ আৰু এতিয়া সি এটা শ্বাৰ্ট চিলেক্ট কৰি পেলাই দেখুৱালে আৰু সেইটোৱে ল'লোঁ বাৰু অকণমান গ্ৰে টাইপৰ চেক থকা আৰু এইফালে গুডুৱে চাই আছে তাৰ কাৰণে এটা গেঞ্জি চাই আছে সেনেকুৱা টাইপৰ গেঞ্জিবোৰ এইবোৰ গেঞ্জিয়ে কয় নে কিয়ে কয় জানো সেই হালধীয়াটো সি ল'লে সেইটো মই বেলেগ এটা কৈছিলোঁ কিন্তু সেইটোহে সি পচন্দ কৰিলে আৰু এতিয়া খোৱা বস্তু কেইটামান লৈ লওঁ তাৰপিছত আৰু হৈ যাব আৰু ছোৱালী আমাৰ ঘৰত থকা আমাৰ বেবী দুজনীলৈ দুটা ফ্ৰক ল'লোঁ আৰু ফ্ৰকেইটা ল'লোঁ আৰু বাকী মইতো একো বজাৰ কৰাই নাই মোৰ কাৰণে আৰু গুডুৰ লগত আহিলে মানে এনেকৈ মই বজাৰ কৰিবও নোৱাৰোঁ কাৰণ মানে কি মোক অকণমান সময় লাগে আৰু সি মানে কি বৰ লৰালৰি কৰি থাকে সেইটো কাৰণে মই ভাল নাপাওঁ তেনেকৈ সেইটো কাৰণে মই বেলেগ এদিনে বজাৰ কৰিম বুলি ভাবি ল'লোঁ আৰু এতিয়া তাক বোলে চয়া চচ লাগে টমেটো চচ লাগে সেইবিলাক চাই আছে সি আৰু কেইটামান বস্তু ইয়াত নোপোৱাৰ কাৰণে বাহিৰৰ দোকানৰ পৰাই ল'ব লগা হ'ল আৰু ইয়াতে কেইটামান খোৱা বস্তু লৈ পেলাই আৰু আমি ইয়াৰ পৰা ওলাই আহিলোঁ
আৰু গাইজ কি কি জানেনে, ঘৰৰ পৰা যেতিয়া আমি ওলাই আহিছিলোঁ তেতিয়া বতৰটো ভালেই আছিলে, কিন্তু যেতিয়াই আমি বিশালৰ পৰা ওলালোঁ, ওলোৱাৰ পিছতে একদম মানে পূৰা বৰষুণ দিবলৈ আৰম্ভ কৰিলে। আৰু মই ভাবিছিলোঁ কি যে আৰু যিকেইটা বস্তু নাপালোঁ বিশালত, সেইকেইটা মই বেলেগ দোকানৰ পৰাই লৈ ল'ম বুলি, কিন্তু ইমানেই বৰষুণ দিলে মানে উপায় নাপায়, কাষতে এখন ৰেষ্টুৰেণ্ট আছিলে তাতে সোমাই দিলোঁ। অহা কথাটো আছিলে খাবলৈ, কিন্তু আগতে বস্তু কেইটামান লৈ ল'ম বুলি ভাবিছিলোঁ, কিন্তু উপায় নাইকিয়াত মানে ওচৰতে থকা ৰেষ্টুৰেণ্টখনত সোমাই দিলোঁ। আৰু এতিয়া আমি খাবলৈ বহিছোঁ, আৰু এইফালে আমালৈ লৈ আহিছে এয়া লোকেল চিকেনে গুধুৱে খাইছে, আৰু মই খাইছোঁ পৰ্ক। তাৰ বোলে অকণমান মানে খাবলৈ অকণমান মানে পৰ্কটো সি বেয়া পায় বুলি কৈছে, সেইটো কাৰণে সি চিকেন ল'লে। আৰু পিছত আকৌ মোৰটোহে খাই ভাল পাইছে, সি মোৰ পৰা অকণমান টেষ্ট কৰি চাইছে আৰু সি মোৰটোহে ভাল পালে খায়। আৰু এতিয়া আমি খাবলৈ লৈছোঁ, আৰু দেখিছেনে বিভিন্ন ধৰণৰ আইটেম দিছে, ইয়াত 7-8টামান আছে। আৰু গোটেই দাইলখন খাই খুব ভাল পালে, আৰু মোকো কৈছে মা খাই চোৱাচোন দাইলখিনি ইমান ধুনীয়াকৈ বনাইছে। হয়ো, বহুত ধুনীয়াকৈ বনাইছে, আপোনালোকেও কেতিয়াবা আহিলে ইয়াত সোমাব পাৰে। আৰু আজি এনেদৰে দিনটো পাৰ কৰিলোঁ, আৰু বহুত ভালো লাগিলে গুডুৰ লগত এনেদৰে আহি পেলাই আৰু তাক সময় দি পেলাই, খুব ভাল লাগিলে। আৰু এনেদৰে মাজে সময়ে আহিলে মনটোও ভাল লাগে, নহয় জানো? আৰু এতিয়া আমাৰ খাই বৈ হৈ গৈছে পূৰা, এয়া কাঁহী চুচি চুচি গুদুৱেও খাই আছে, তাৰপিছতে এতিয়া খাই বৈও হৈছে, আৰু বাহিৰত বতৰটো আকৌ ভাল কৰিবলৈ লৈছে, বৰষুণো এৰিলে। আৰু এতিয়া আমি আকৌ যিকেইটা বস্তু ল'বলৈ আছিলে সেইকেইটা লৈ ল'লোগৈ। এয়া দেখিছেনে বাহিৰতো এতিয়া বতৰ ভাল কৰিছে, আৰু এতিয়া বৰষুণ দিবলৈও বৰষুণো এৰিলে। আৰু যিহেতু আমি চয়া চচ তাত বিচাৰি নাপালোঁ বিশালত, সেইটো কাৰণে আমি ইয়াৰ পৰাই চিজ আৰু চয়া চচ লৈ ল'লোঁ, আৰু বিশেষ বজাৰ কৰিবলৈ নাছিলে। আৰু এয়া মই দিলো, ভাল লাগিছেনে? অঁ ভাল লাগিছেনে তোমাৰ? হাঁহে নিপিন্ধে নহয় এইবিলাক, হাঁহে এইবিলাক পিন্ধে নেকি? আৰু আজিৰ আপোনালোকৰ ব্লগটো চাই বাৰু কেনেকুৱা লাগিলে কমেণ্ট কৰিবলৈ নাপাহৰিব, যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আজিলৈ ইমানতে সামৰিছোঁ, পুনৰ নতুন এটা ব্লগ লৈ আপোনালোকৰ মাজলৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।